নিট পরীক্ষার ফলাফল উলালেই রোজাল বোজাল হয় আজমল ফাউন্ডেশনের নাম। কিন্তু রাজ্যিক যুব আয়োগের ফলাফলক লৈ চর্চা নহয় কিয়? সরকারের নিটর কোচিংয়ের ফলাফলের চর্চা কিয় নকরে কোনোয়ে? সংবাদ মেলত আক্ষেপ প্রকাশ করেছে মুখ্যমন্ত্রীয়ে। নিটর রিজাল্ট দিয়ার পিছত প্রত্যেকবারে আজমল ফাউন্ডেশনের কিমান স্টুডেন্টে নিটত কোয়ালিফাই করলে তার বিষয়ে আমি একটা ব্যাখ্যা দাঙি ধরো। কিন্তু আমি অসম সরকারে রাজ্যিক যুব আয়োগ এটা গঠন করেছিল আর যুব আয়োগটুক আমি মূলত দায়িত্ব দিছিল যে আমার ইকোনমিকভাবে যিখিনি অর্থনৈতিকভাবে পিছপরা ছাত্র ছাত্রীসকলক আমি যাতে মেডিকেল এন্ড ইঞ্জিনিয়ারিং এডমিশনের কারণে আমি প্রশিক্ষণ দিব পারো। রাজ্যিক যুব আয়োগে দি আহিছে নিটর প্রশিক্ষণ সম্পূর্ণ বিনামূল্যকৈ রাজ্যের দরিদ্র আর মধ্যবিত্ত ছাত্র ছাত্রীর বাবে সরকারে নিটর কোচিংয়ের ব্যবস্থা করেছে। ব্যক্তিগত খণ্ডর বিখ্যাত কোচিং সেন্টার এলেনর সৈতে টাই আপ করে নিটর কোচিংয়ের ব্যবস্থা করেছে সরকারে। ডিব্রুগড়ত প্রথমটো কেন্দ্রৰ পৰা এইবাৰ নিট পৰীক্ষাত অৱতীৰ্ণ হৈছিল 20 গৰাকী পৰীক্ষাৰ্থী। ইয়াৰে 153 গৰাকী মেডিকেল আৰু ইঞ্জিনিয়াৰিঙত স্থান পাইছে। ইয়াৰে আকৌ 3 গৰাকীয়ে এইমছত আসন পাইছে। এই অনুষ্ঠানটো ডিব্ৰুগড় আৰু তেজপুৰত আমি চলাই আছো। তেজপুৰটো নতুন, ডিব্ৰুগড়টো পুৰণা। ডিব্ৰুগড়ত এলেন বুলি এটা ইনষ্টিটিউটৰ লগত লগ লাগি আমি এই কামটো কৰি আছো। 220 গৰাকী ষ্টুডেণ্টে এপিয়াৰ কৰিছিল ডিব্ৰুগড়ত, তাৰে 130 গৰাকী ষ্টুডেণ্টে মেডিকেল এণ্ড ইঞ্জিনিয়াৰিঙত ছিট পাইছে। আৰু এই 153 গৰাকীৰ ভিতৰত 3 জনে এইমছতো ছিট পাইছে। ৰাজ্যিক যুৱ আয়োগৰ ডিব্ৰুগড় চেণ্টাৰত বৰ্তমান প্ৰায় 600 ছাত্ৰ-ছাত্ৰীয়ে পঢ়ি আছে। ডিব্ৰুগড়ৰ উপৰিও তেজপুৰতো চৰকাৰে আৰম্ভ কৰিছে নিটৰ কোচিং। তেজপুৰ কেন্দ্ৰত বৰ্তমান 100 ছাত্ৰ-ছাত্ৰীয়ে পঢ়ি আছে। বৰ্তমান প্ৰায় 600 ষ্টুডেণ্টে ডিব্ৰুগড়ত চৰকাৰী প্ৰশিক্ষণৰ সুবিধা লৈ আছে। এইটো যে খুব এটা প্ৰফেচনেলি কৰা হয়। তেজপুৰত CSRL বুলি এটাৰ লগত আমি লগ লাগি কৰি আছোঁ। এই বছৰতে নলবাৰী, শিলচৰ আৰু যোৰহাটতো আৰম্ভ হ'ব ৰাজ্যিক যুৱ আয়োগৰ নিটৰ কোচিং চেণ্টাৰ। তাৰ পিছত বঙাইগাঁও আৰু নগাঁৱত খোলা হ'ব কেন্দ্ৰ। এই বছৰতে নলবাৰী, শিলচৰ আৰু যোৰহাটতো ৰাজ্যিক যুৱ আয়োগে এনেকুৱা প্ৰশিক্ষণ কেন্দ্ৰ মুকলি কৰিব। 5টা প্ৰশিক্ষণ কেন্দ্ৰ এই 5খন জিলা হোৱাৰ পিছত নেক্সট আমাৰ টাৰ্গেট আছে যে বজালি জিলা আৰু বঙাইগাঁও জিলাত 2টা খোলাৰ কাৰণে। নিটৰ কোচিং চেণ্টাৰৰ লগতে স্কুলীয়া শিক্ষা উন্নত কৰাৰ বাবেও চৰকাৰে লোৱা পদক্ষেপৰ উল্লেখ কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। প্ৰতি বছৰে 126খনকৈ বিদ্যালয় নিৰ্মাণ কৰি আছে চৰকাৰে। 252খন স্কুলৰ পুনৰ নিৰ্মাণৰ কাম চলি আছে। বুধবাৰে চৰকাৰৰ কেবিনেট বৈঠকত আৰু 126খন বিদ্যালয়ৰ অনুমোদন দিয়া হৈছে। 1খন চৰকাৰী বিদ্যালয়লৈ 8 কোটি টকাকৈ দিয়া বুলি জনায় মুখ্যমন্ত্ৰীয়ে। প্ৰত্যেক বছৰে 126খনকৈ স্কুল আমি বনাই বনাই গৈ আছো। মোৰ ইণ্ডিপেণ্ডেণ্ট ডিচিশ্যন আছিল যে 500 স্কুলক আমি 7.5 কোটি-8 কোটি টকা দি আমি নতুনকৈ বনাম। সো এতিয়ালৈকে আমাৰ 126x2 ইমানখিনি স্কুলৰ আমাৰ কাম চলি আছে। 252 স্কুল আমাৰ অলৰেডি কাম চলি আছে। আজি আমি আৰু 126খন স্কুল আমি অনুমোদন দিছোঁ। ইপিনে খেল মহাৰণৰ পৰা 250 গৰাকী প্ৰতিভা সম্পন্ন ল'ৰা ছোৱালী বাছনি কৰা হৈছে। জুলাই মাহত আলোচনাৰ পিছতে তেওঁলোকক প্ৰশিক্ষণ দিব পৰা যাব বুলি জনায় মুখ্যমন্ত্ৰীগৰাকীয়ে। হিৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।